উশাহ বাঢ়িছে সঘনে নিয়ৰৰ কোলাতে বহি এটুপি সপোনো সৰে তুমি আহিলে কাষলে বিবাহ দুটি আত্মাৰ মিলন পৰম্পৰাগত সামাজিক ৰীতি নীতিৰে ৰাইজৰ আশীষ শিৰত লৈ অগ্নিক সাক্ষী কৰি যুগ্ম জীৱনৰ পাতনি মেলে এহাল ডেকা গাভৰুৱে দুচকুত অজস্ৰ সপোন লৈ কাৰোবাৰ কন্যা কাৰোবাৰ ভগ্নী সাজু হয় এখন ঘৰৰ বোৱাৰী হ'বলৈ পৰম্পৰাগত ৰীতি নীতিৰে জোৰোণ আহি গা গহনাৰে সজাই তোলে আপোন ছোৱালীজনীক সাজু কৰে এটি নতুন জীৱনৰ বাবে আৰু এনেদৰে আৰম্ভণি হয় বোৱাৰী জীৱনৰ এখন নতুন পৃথিৱীৰ কইনাই ভকত বৈষ্ণৱৰ আগত সেৱা লয় আগন্তুক যুগ্ম জীৱন সুখী হোৱাৰ সপোনেৰে দিনজোৰা বিভিন্ন ৰীতি নীতিৰে পাৰ হয় দিনটোৰ ব্যস্ততাময় সময় চাওঁতে চাওঁতে বৰজনা আহিবৰ সময় হয় বৰজনা আহে সাজি কাচি পদূলি মূৰত আদৰণি জনাই কইনা ঘৰীয়া মানুহে হাঁহি ধেমালিৰে মুখৰিত হৈ পৰে ৰভাতলি ঈশ্বৰক সাক্ষী কৰি দুয়ো সমাজৰ আগত দুটি মন প্ৰাণ আত্মা এটি হোৱাৰ প্ৰতিশ্ৰুতিবদ্ধ হয় আৰু আৰম্ভণি হয় এটি নতুন জীৱনৰ স্বামী ঘৰলৈ যোৱাৰ হেঁপাহ আৰু চেনেহৰ মাক দেউতাকক এৰি যোৱাৰ বিষাদেৰে চকুৰ চকুলো সৰে টুপে টুপি যা মাজনী দূৰণিলৈ দীঘলকৈ উৰণি মূৰতে পোৱাৰ হেঁপাহ আপোন ঘৰখন এৰি যোৱাৰ বিষাদেৰে নকৈ ন ৰঙেৰে ৰং সানে এখন নতুন পৃথিৱীৰ আৰম্ভণি হয় এটি নতুন জীৱনৰ নতুন সপোনৰ